আকৌ এবাৰ হঠাৎ আগমন ঘটিছে। আকৌ ফুলিছে শেৱালি। প্ৰতিটো পোৱাত আকৌ নিয়ৰৰ সৈতে মাটিত পৰি ৰৈছে শেৱালি পাই। পিছে আগৰ দৰেহে আনন্দ নাই। শেৱালি পাহি বুটলিবৰ উৎসাহচোন একেবাৰেই নাই। এইবাৰ মনত মাথো উদাসীনতা। হয়তো তোমাৰ অনুপস্থিতিৰ বাবে। মোৰ এতিয়াও মনত আছে তোমাৰ সেই প্ৰথম দেখা। এই শৰতৰ শেৱালিৰ সৈতেতো জড়িত তোমাৰ প্ৰতিটো স্মৃতি। শৰতৰ কোমল ৰ'দালিৰ কিৰণে আন্ধাৰ আঁতৰে ধৰিত্ৰীক চুমা দিয়া ক্ষণটোতেইতো তোমাক প্ৰথমবাৰৰ বাবে দেখিছিলোঁ। টিউচনৰ বাবে গৈ থাকোঁতে চাইকেলখন যে আমাৰ পদূলি মুখত ৰখাইছিলা। হয়তো শেৱালি সুবাসে ৰ'বলৈ বাধ্য কৰিছিল তোমাক। নিয়ৰৰ টোপালবোৰ গছকি তলহৰা শেৱালি বুটলি পুনৰ গৈছিলাগৈ টিউচনলৈ বুলি। এনেদৰে প্ৰতিটো পুৱা তোমাক চাবৰ বাবে অপেক্ষা। ইয়া যেন অভ্যাস হৈ উঠিছে। তোমাকেই অলপ সময় দেখাতে হৃদয়ত প্ৰেমৰ ফাগুনে বতাহজাক বলিছে। পিছে তোমাৰ নামটোহে নাজানো তোমাৰ কোনো কথা। তোমাক মতাৰো সাহস নাই। মাথো চাই ৰওঁ প্ৰতিটো পুৱা। কিছুদিন পিছত শৰতো গ'ল, শেৱালিও নুফুলা হ'ল। তুমিও নৰখা হ'লা আমাৰ পদূলি মুখত। এতিয়া আকৌ ফুলিছে শেৱালি। পিছে তোমাকচোন নেদেখাই হ'লো। আগৰ দৰে এতিয়াও একেই পৰিৱেশ, মাথো নাই তুমি। এই শৰতৰ শেৱালি সদায় সোঁৱৰাই থাকিব। তুমি বুলি ৰৈ যোৱা এটি আঁতৰৰ গাই।